ইফালে বজালীৰ ৰৌমাৰীত শোকাকুল পৰিৱেশ। শুই থকা অৱস্থাতে মণিপুৰৰ ভূমিস্খলনত মৃত্যু হ'ল সেনা জোৱান জিয়াৰুল হকৰ। ভূমিস্খলনত সেনা জোৱানজনৰ মৃত্যুৰ খবৰৰ পাছতেই এতিয়া ঘৰখনৰ লগতে অঞ্চলটোত শোকৰ ছাঁ পৰিছে। ইতিমধ্যে অন্তিম শ্ৰদ্ধা জনাবলৈ প্ৰস্তুতি আৰম্ভ কৰিছে সেনা কৰ্তৃপক্ষৰ লগতে স্থানীয় লোকে। এই সন্দৰ্ভত আমি আগবঢ়াইছোঁ আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট। মণিপুৰত ভূমিস্খলনত অতি শোকাবহভাৱে মৃত্যুমুখত পৰা বজালীৰ সুসন্তান জিয়াৰুল হকৰ নশ্বৰে আৰু কিছু সময় পিছত বজালীৰ যি ৰৌমাৰীত আহি উপস্থিত হ'ব। আৰু মই বৰ্তমান উপস্থিত আছোঁ যি স্থানত জিয়াৰুলক কবৰ দিয়া হ'ব, সেই স্থানত মই উপস্থিত হৈছোঁ। মই দৃশ্য দেখুৱাইছোঁ, ইতিমধ্যে প্ৰস্তুতি চলাইছে স্থানীয় লোকসকলে। আৰু যি ৰৌমাৰী ঈদগাহ আৰু ৰাজহুৱা কবৰস্থান আছে, এই কবৰস্থানত ইতিমধ্যে জিয়াৰুলৰ যি নশ্বৰদেহ এই স্থানলৈ লৈ অহা হ'ব কিছু সময় পিছত। আৰু যি কবৰৰ কাৰণে ইতিমধ্যে প্ৰস্তুতি চলাইছে, সেই প্ৰস্তুতি মই দেখুৱাবলৈ লৈছোঁ যে এনেদৰে যিসকল স্থানীয় লোকসকলে ইতিমধ্যে এই স্থানত কবৰৰ কাৰণে প্ৰায় সম্পূৰ্ণ খুলি তুলিছে। আৰু এই স্থানত কিছু সময় পিছত জিয়াৰুল হকৰ নশ্বৰদেহ ইয়াত কবৰ দিয়া হ'ব। আৰু এনেধৰণে এতিয়া এই অঞ্চলৰ যিসমূহ ৰাইজ, এই ৰাইজসকল মিয়মান হৈ পৰিছে, কিয়নো জিয়াৰুলক সৰুৰে পৰা লগ পাইছিলে এজন ব্যক্তি আছে, তেওঁৰ পৰা জানিব বিচাৰিম কি কেনে আপোনালোকে আজি জিয়াৰুলৰ কাৰণে কবৰ খুন্দি আছে, কি কয়? সেইটো ল'ৰাটো বিৰাট ভাল আছিল, বুজিছে? তাৰমানে ইয়াতে আমাৰ আগৰ পৰা মানে ল'ৰাটো লগ হৈছিল, বুজিছে? আমাৰ এই কুৰ্মা হয়, কিন্তু সেই চাকৰিত গৈছিল এনেকৈ যে মল্লাক, কিন্তু গম নাপাইছিলোঁ। আপুনি লগ পাইছিল নেকি জিয়াৰুলক আজি যি সময়ত লগ পাইছিল, কিন্তু তাৰ আজি মৃতদেহ আহি পাব অলপ পিছত, কেনেকুৱা অনুভৱ, কি ভাবে আপুনি? এই জিয়াৰুলক মানে একলগত চলছোঁ, আমি চলা মানুহ, একলগতে মানে ফুটবল খেলছোঁ, এনেহান মানুহ, একলগতে মানে লেখা পঢ়া কৰছোঁ। আৰু সেই মানুহটো মোৰ এ মণিপুৰত যাই মোৰ এ মৃত্যু হৈছে জানা নাছিলোঁ। এতিয়া মোৰ মোৰ এতিয়া আহিব, আহি আৰু এইটো মোৰ আমাৰ মোৰ ঈদগাহত মোৰ মাটি হ'ব, এই কবৰস্থানত মোৰ মাটি হ'ব, আমাৰ ঈদগাহত মোৰ জানাজাৰ হ'ব। হয়, গাঁওখনৰ কেইবাগৰাকীও ব্যক্তিৰ লগত সু সম্পৰ্ক আছিলে জিয়াৰুল হকৰ। আৰু কিছু সময় পিছত এই যি ৰাজহুৱা ঈদগাহ মৈদান, ঈদগাহ মৈদানত জানাজা নামাজ